বিবাহপাশত আৱদ্ধ হ'বলৈ ওলাইছে অসমৰ জনপ্ৰিয় অভিনেতা মোহন খ্যাত অৰ্থাৎ অভিনেতা দীপজ্যোতি কেউট হয় বন্ধু বান্ধৱীসকল আপোনালোকে ঠিকেই শুনিছে নতুন বছৰতে যুগ্ম জীৱনৰ পাতনি মেলিব বেহাৰবাৰী আউটপোষ্টৰ মোহন অৰ্থাৎ দীপজ্যোতি কেউটে পিছে দীপজ্যোতি কেউটৰ কইনা কোন আৰু তেওঁৰ বিবাহ কেতিয়া জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব অসমৰ অভিনয় জগতৰ এক বিশেষ চিনাকী মুখ হৈছে দীপজ্যোতি কেউট বেহাৰবাৰী আউটপোষ্টৰ পৰা আৰম্ভ কৰি বিভিন্ন ধাৰাবাহিকত অভিনয় কৰি অসমবাসীৰ মন এক বিশেষ স্থান দখল কৰিছে অভিনেতাগৰাকীয়ে বেহাৰবাৰী আউটপোষ্টৰ মোহনৰ চৰিত্ৰৰে সকলোৰে মন জয় কৰিছে দীপজ্যোতি কেউটে নতুন বছৰতে তেওঁ এক নতুন খবৰ দিলে মোহনে দীপজ্যোতি কেউটে আগন্তুক বৰ্ষতে নতুন জীৱনৰ পাতনি মেলিব মোহন মোহন অৰ্থাৎ দীপজ্যোতি কেউটে পিছে ৰিয়েল লাইফত মোহনৰ অৰ্থাৎ দীপজ্যোতি কেউটৰ কইনা কোন তেওঁ কাৰ ডিঙিত তেওঁ মালা পিন্ধাব ক'ত অনুষ্ঠিত হ'ব দীপজ্যোতি কেউটৰ বিবাহ জানিব পৰা মতে দুহেজাৰ পঁচিছৰ ফেব্ৰুৱাৰীতে যুগ্ম জীৱনৰ পাতনি মেলিব অভিনেতা দীপজ্যোতি কেওটে এক বিশেষ সূত্ৰৰ পৰা লাভ কৰা খবৰ অনুসৰি নগাঁও নিজ গৃহতে অনুষ্ঠিত হ'ব দীপজ্যোতি কেউটৰ বিবাহ অনুষ্ঠান অৱশ্যে দীপজ্যোতি কেউটৰ কইনাৰ নাম কি ক'ত ঘৰ সেয়া এতিয়াও জানিব পৰা হোৱা নাই অভিনেতাগৰাকীয়ে এতিয়াই নিজৰ কইনাৰ নাম প্ৰকাশ কৰিব বিচৰা নাই